এটৰ সমুদৰ্শকৰ বাবে এক গুৰুত্বপূৰ্ণ বাতৰি লৈ আহিছো। কুকৰাঝাৰৰ দ্বিতীয়ৰ ঘৰত নিশা চলিল আৰক্ষীৰ এক অভিযান আৰু এই অভিযানত দ্বিতীয়ৰ বাসগৃহৰ পৰা আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হৈছে নগদ 37 লাখকৈ টকা আৰু আনকি কুকৰাঝাৰৰ দ্বিতীয় গ্ৰেপ্তাৰ কৰাৰ লগতে আন 3জনকো গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে। দ্বিতীয়ৰ বাসগৃহত পুৱতি নিশা আৰক্ষীৰ অভিযান। কোকৰাঝাৰৰ দ্বিতীয়ৰ বাসগৃহৰ পৰা জব্দ 37 লাখ টকা। কোকৰাঝাৰৰ দ্বিতীয় সোমেশ্বৰ ব্ৰহ্ম মুছাহাৰীসহ 3জনক গ্ৰেপ্তাৰ। পুৱতি নিশা সোমেশ্বৰ ব্ৰহ্মৰ বাসগৃহত চলিল আৰক্ষীৰ এক অভিযান আৰু পৰিবহণ বিষয়া সোমেশ্বৰ ব্ৰহ্মৰ বিৰুদ্ধে চিণ্ডিকেটক জড়িত থকাৰ এক অভিযোগ। দ্বিতীয়ৰ বাসগৃহত চলা এই অভিযানত নগদ 37 লাখকৈ টকা জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। এই মুহূৰ্তত পোনে পোনে দৃশ্যাংশ দেখুৱাইছোঁ। আৰক্ষীয়ে এনেধৰণে পুৱতি নিশা দ্বিতীয়ৰ বাসগৃহত গৈ উপস্থিত হয় আৰু তাৰ পাছতেই অভিযান চলায়। এই অভিযানত ইয়াত দেখুৱাইছোঁ দৃশ্যাংশ, এনেধৰণে লাখে লাখে টকা জব্দ কৰিবলৈ সক্ষম হৈছে দ্বিতীয়গৰাকীৰ বাসগৃহৰ পৰা আৰক্ষীয়ে। দ্বিতীয়ৰ বাসগৃহৰ পৰা 37 লাখকৈ টকা জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। নিশাৰ ভাগত পুৱতি নিশা চলে এই অভিযান সোমেশ্বৰ ব্ৰহ্ম মুছাহাৰী নামৰ দ্বিতীয়গৰাকী কোকৰাঝাৰৰ তেখেতৰ বাসগৃহত 37 লাখ টকা আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হয় আৰু আনকি এই সোমেশ্বৰ ব্ৰহ্ম মুছাহাৰীগৰাকীক গ্ৰেপ্তাৰ কৰাৰ লগতে দ্বিতীয় গ্ৰেপ্তাৰ কৰাৰ লগতে আন 3জনকো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। পুৱতি নিশা চলে এই অভিযান, দীৰ্ঘ সময় ধৰি এই অভিযান চলে বাসগৃহত। যি বাসগৃহত চলা অভিযানৰ পাছতে আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হয় এগৰাকী দ্বিতীয় কোকৰাঝাৰৰ দ্বিতীয়ৰ বাসগৃহত 37 লাখকৈ টকা। এই দৃশ্যাংশসমূহ দেখুৱাইছোঁ, এনেধৰণে লাখে লাখে টকা পৰি থাকে, আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হয় সমগ্ৰ বাসগৃহত। যেতিয়া তালাচী চলায় য'ৰ ত'ৰ পৰা এনেধৰণে টকা ওলাই দ্বিতীয়গৰাকীৰ বাসগৃহত আৰু তাৰ পাছতেই 37 লাখ টকা আৰক্ষীয়ে জব্দ কৰে। পোনে পোনে গ্ৰেপ্তাৰ কৰা হয় দ্বিতীয়গৰাকী কোকৰাঝাৰৰ আৰু লগতে দ্বিতীয়সহ 3জন আন লোকক গ্ৰেপ্তাৰ কৰা হয় এই ঘটনাৰ সৈতে জড়িত হৈ থকাৰ। আৰু সোমেশ্বৰ ব্ৰহ্ম মুছাহাৰী নামৰ দ্বিতীয়গৰাকীৰ সৈতে আন 3জনক গ্ৰেপ্তাৰ কৰা হয় কিয়নো সোমেশ্বৰ ব্ৰহ্মৰ বাসগৃহত যে অভিযান চলে সেই অভিযানত নগদ ধন 37 লাখকৈ টকা জব্দ কৰে কাৰণ তেখেতৰ বিৰুদ্ধে চিণ্ডিকেটত জড়িত হৈ থকাৰ অভিযোগ আছে। সেই চিণ্ডিকেটত জড়িত হৈ থকা অভিযোগৰ ভিত্তিতেই বাসগৃহত এক অভিযান চলে আৰু সেই অভিযানতে লাখে লাখে টকা জব্দ কৰিবলৈ সক্ষম হয় আৰক্ষী।